তো আমি আজি নদী পাৰত পিকনিক খাব আহিছোঁ মানে আমাৰ মাটিতে পিকনিক খালোঁ সৰু বেছি লম্বা কৰি নবনালোঁ আৰু মিনি ব্লগে বনালোঁ আৰু এতিয়া আমি পিকনিক খাই আছোঁ মই মাক ঘুমটো নাখাওঁ কাৰণে মই মাক ঘুমটো দিলোঁ আমি চব ঘৰৰ সকলোৱে পিকনিক খাবলৈ ধৰিছোঁ এয়া চাওক আমি পিকনিক খাই আছোঁ গাইজ কি ক'ম বহুত পিকনিক খালোঁ আজি ঘৰৰ মানুহৰ লগতে পিকনিক খালোঁ দিয়ক আৰু লগে চবে মিলি বহুত দিনো খোৱা নাছিলোঁ আৰু এতিয়া আমি ভাত খাই আছোঁ আমাৰ নদী পাৰত আপোনালোকে চাই থাকক আপোনালোকেও খাব পাৰে আহিলে আমাৰ লগত খাব পাৰিলাকৈ কিন্তু কেনেকৈ আহিবতো নোৱাৰে আমাৰ চব কটাই আছে মায়ে আছে মোৰ পাছেদি মায়ে বহি আছে আৰু খুৰীমাহঁতে আঞ্জা দি আছে আৰু পাছত আছে আমাৰ ভণ্টি দুটাই খাই আৰু এটা আছে ইভাগে আমাৰ ভাইটিৰ কাষত বাইদেউ হ'ব দিয়ক বাই গুড নাইট আৰু নেক্সট এটা ভিডিঅ'ত লগ পাম তো বাই